শব্দৰ কোলাহলে নীৰৱে থকাৰ সাহস দিয়ে, হেজাৰ প্ৰশ্নৰ উত্তৰ বিচাৰি মনত হাহাকাৰ কৰি ফুৰিছে। প্ৰাপ্তিৰ অপ্ৰাপ্তিৰ মাজত কেতিয়াবা কিছুমান ক্ষেত্ৰত সপোন যেন বোধ হয়। সলমা খোজবোৰত তথাপিও বিশ্বাস ভৰসানে এটা জটিল সমস্যাৰ সমাধানৰ বাবে বুজাবুজি, সেয়া গভীৰ অংক। কব নোৱাৰাকৈ দুচকুৰ গৰম লুটুকে ধুৱাই নিয়ে গাৰুটো, প্ৰতিটো নিশাৰ সাক্ষীস্বৰূপ সংগী। আশাবোৰ দেখিও ক'ৰবাত থমকি ৰওঁ, সপোনবোৰ হেৰাই যোৱাৰ ভয়ত ৰঙীনতা দুচকুত পৰিলেও চকুৰ পতা জপাই আন্ধাৰক আগমন জনাওঁ। হেৰুৱাবলৈ বাকী আছেনো কি? সকলোবোৰচোন শুনিকতেই টেক। ভাগৰুৱা হৃদয়ৰ গৰম কলিজাটোৱে বাৰে বাৰে উমান দিয়ে থকা নথকাৰ। নীৰৱতাই যেতিয়া নিসংগতাৰ সংগী হয়, প্ৰকৃত জীৱন যেন তেতিয়াই বোধ হয়। গভীৰ নিশাবোৰে সঁচাকৈ বলিয়া অনুভৱ কৰায়।